পুনৰ প্ৰসংগ বাল্য বিবাহ, আৰক্ষী আৰম্ভ কৰিব একচন, বাল্য বিবাহত উপস্থিত থকা সকলো পৰিব বিপদত, নিয়ম উলংঘাকাৰীসকল সাৱধান, কঠোৰ হৈছে অসম চৰকাৰ, 18 বছৰ তলত কন্যাক বিয়া দি জেইলৰ ভাত খাব লাগিব, 2 বছৰ জেইল হ'ব পাৰে বাল্য বিবাহ কৰা দৰাৰ, বাল্য বিবাহ সম্পূৰ্ণ কৰা কাজী পণ্ডিতো হাৰি যাব নোৱাৰে, এই মন্তব্য নগাঁও আৰক্ষী অধীক্ষক লীনা দলেৰ। আমাৰ এইটো ক্লিয়াৰ আছে, আণ্ডাৰ দ্য প্ৰহিবিশ্যন অফ চাইল্ড মেৰেজ এক্ট আমি একচন লওঁ। এই যেতিয়াই খবৰ পোৱা যায় সেই বাল্য বিবাহত যোন আবদ্ধ হৈছে আমি ছোৱালীজনীক ভিক্টিম হিচাপে ট্ৰিট কৰোঁ, আৰু যোন ল'ৰা থাকে তেওঁক এৰেষ্ট কৰা হয়, ফৰৱাৰ্ড কৰা হয়, পানিছমেণ্ট এৰাউণ্ড 2 ইয়াৰ্ছ থাকে। কিন্তু ইয়াত যিহেতু ছোৱালীজনী বিলো 18 ইয়াৰ্ছ হয় আৰু যদি দেখা যায় যে ছোৱালীজনীৰ লগত ফিজিকেল ৰিলেশ্যনছ হৈছে বা বাচ্চা জন্ম হৈছে তেতিয়াহ'লে আমি পক্সো এক্ট লগাওঁ। পক্সো এক্টত ৰেপৰ ছেকশ্যনছ লাগে আৰু এই ৰেপৰ ছেকশ্যনছত মোৰ দেন 10 ইয়াৰ্ছ পানিছমেণ্ট থাকে। চ' আৰু এইখিনিতো গ্ৰুমৰ এগেইনষ্টত, আৰু তাৰ উপৰি সেই বিবাহ এই বাল্য বিবাহত যোনে যোনে অংশগ্ৰহণ কৰিছে বা মানে সেইটো অৰ্গেনাইজ কৰিছে ইনক্লুডিং কাজী বা পণ্ডিত যোনে কৰিছে তেওঁলোককো আমি কৰায়ত্ব কৰোঁ আৰু ফৰৱাৰ্ড কৰা যায় তেওঁলোকৰো একে পানিছমেণ্ট। ৰূপহীহঁতৰ এক সজাগতা সভাত অংশগ্ৰহণ কৰি এই মন্তব্য কৰে আৰক্ষী অধীক্ষকগৰাকীয়ে। মুখ্যমন্ত্ৰীয়ে কৈছিল কোনো দয়া নাই, কোনো ক্ষমা নাই, বাল্য বিবাহ পতা স্বামী যাবই লাগিব কাৰাগাৰলৈ, কোনো কাৰণতে ক্ষমা নকৰে হিমন্ত চৰকাৰে। আমাৰ এইটো ক্লিয়াৰ আছে, আণ্ডাৰ দ্য প্ৰহিবিশ্যন অফ চাইল্ড মেৰেজ এক্ট আমি একচন লওঁ। এই যেতিয়াই খবৰ পোৱা যায় সেই বাল্য বিবাহত যোন আবদ্ধ হৈছে আমি ছোৱালীজনীক ভিক্টিম হিচাপে ট্ৰিট কৰোঁ, আৰু যোন ল'ৰা থাকে তেওঁক এৰেষ্ট কৰা হয়, ফৰৱাৰ্ড কৰা হয়, পানিছমেণ্ট এৰাউণ্ড 2 ইয়াৰ্ছ থাকে। কিন্তু ইয়াত যিহেতু ছোৱালীজনী বিলো 18 ইয়াৰ্ছ হয় আৰু যদি দেখা যায় যে ছোৱালীজনীৰ লগত ফিজিকেল ৰিলেশ্যনছ হৈছে বা বাচ্চা জন্ম হৈছে তেতিয়াহ'লে আমি পক্সো এক্ট লগাওঁ। পক্সো এক্টত ৰেপৰ ছেকশ্যনছ লাগে আৰু এই ৰেপৰ ছেকশ্যনছত মোৰ দেন 10 ইয়াৰ্ছ পানিছমেণ্ট থাকে। চ' আৰু এইখিনিতো গ্ৰুমৰ এগেইনষ্টত, আৰু তাৰ উপৰি সেই বিবাহ এই বাল্য বিবাহত যোনে যোনে অংশগ্ৰহণ কৰিছে বা মানে সেইটো অৰ্গেনাইজ কৰিছে ইনক্লুডিং কাজী বা পণ্ডিত যোনে কৰিছে তেওঁলোককো আমি কৰায়ত্ব কৰোঁ আৰু ফৰৱাৰ্ড কৰা যায় তেওঁলোকৰো একে পানিছমেণ্ট। ৰূপহীহঁতৰ প্ৰমুখ সিদুল আলমৰ ৰিপৰ্ট, টাইম 8।